নীল কমল বৰুৱাৰ দৰে থুলকান্ত দেউৰীৰ দৰে কিয় আৰক্ষী বিষয়াসকলে নাৰী ছোৱালীজনী হত্যা কৰিলে এশ শতাংশই মই নিশ্চিত প্ৰথমবাৰৰ পৰাই মই নিশ্চিত আৰু এতিয়া যিবিলাক তথ্য পাইছোঁ সম্পূৰ্ণৰূপে মই নিশ্চিত তাইক সি হত্যা কৰি পেলালে কাৰণ মই যেতিয়া তাইৰ লগত দহটা বজাৰ সময়লৈকে কথা পাতিছিলোঁ তাৰপিছত মই ভাবিছিলোঁ তাই কাৰো লগত কোনো যোগাযোগ কৰা নাই কিন্তু কালি মই গম পালোঁ এগৰাকী অন্তৰংগ বান্ধৱীৰ সৈতে তাই এঘাৰটা বজাত তাই কথা পাতিছে তাই কৈছে যে ই মোক মাৰিলে বহুত মাৰিলে ওখহি যোৱাকৈ মাৰিলে কিয় মই সেই যিখিনি মেছেজ মই আগতে কৈছোঁ বেলেগ ছোৱালীলৈ সেই লিখা মেছেজখিনি তাই মোবাইলত ছেভ কৰি থৈছিলে সেই মেছেজখিনি সেই ছোৱালীজনীক দি দিলে যে মোৰ মই তাৰ পত্নী হয় তই কিয় এনেকুৱা কৰিছ বুলি তেতিয়া ছোৱালীজনীয়ে নহয় বুলি কোৱা কাৰণে মানে সেই মেছেজখিনি আমাৰ ছোৱালীজনীয়ে মোৰ ছোৱালীজনীয়ে সেই তাৰ ইজনী ভাল পোৱা ছোৱালীজনীলৈ মেছেজখিনি দি দিয়াৰ কাৰণে সি কামৰ পৰা অহাৰ পাছতে মানে মোৰলৈ ফোন কৰাৰ পাছৰ পৰা সি দৌৰ লাগি আছে আৰু মোক বহুত মাৰিলে সেই ছোৱালীজনীক কৈছিলে তাৰপৰা আৰু কৈছে যে মই এতিয়া সাপে খাতি গাঁৱৰ ঘৰলৈ যাম মই শহু শাহুৰ লগত মই কওঁগৈ মই আৰু ইয়াৰ লগত নাথাকোঁ ডিব্ৰুজিম ইয়াক তাৰ বিষয়ে মই মানে গাঁৱৰ ঘৰত কওঁগৈ তেতিয়া এই লগৰ ছোৱালীজনীয়ে ক'লে তই ইমান ৰাতি যাব নালাগে এই ৰাতিপুৱাই যাবি থ এই বুলি ক'লে এইবুলি কোৱাৰ পিছতে ফোনটো কাটি দিলে কি কাৰণে কাটি দিলে নাজানো মোক আকৌ একোৱেই নক'লে তাৰপাছত ৰাতিপুৱা মই এনেকৈ শুনিছোঁ তাই মোক কালি তেনেকৈ ক'লে এতিয়া সম্পূৰ্ণ আৰু তাতকৈ বেলেগ একো প্ৰমাণ মানে নালাগে সম্পূৰ্ণৰূপে আৰু ফটোবিলাক চাইও সকলোৱে গম পাইছে এইটো যে এটা আত্মহত্যা নে হত্যা গতিকে গোটেই জনসাধাৰণে গম পাই গৈছে হয়তো এইটো প্ৰশ্নতে ৰিপৰ্টলৈ আশা কৰোঁ মানে লাভ নাই গতিকে এইটো হত্যাকাণ্ড বিচাৰ সোনকালে অতি সোনকালে প্ৰশাসনে যাতে বিচাৰৰ তদন্ত আগবাঢ়ে আৰু এই বাসটোক এই কালপীঠটোক অতি সোনকালে চৰম শাস্তি দিয়ক দিয়ক সাঁচি দিয়ক তেতিয়াহে মোৰ ছোৱালীজনীয়ে ন্যায় পাব মোৰ আত্মাখনে শান্তি পাব মই যেন মোৰ ছোৱালীজনীক আকৌ ঘূৰাই পাওঁ মোৰ তেনেকুৱা লাগিব আৰু মই কি